নমস্কাৰ স্বাগতম জনাইছো এতিয়াৰ বাতৰিলৈ ষ্টুডিঅ'ত মই প্ৰাঞ্চল প্ৰতিম হাজৰিকা আৰম্ভণিতে ব্ৰেকিং নিউজ নগাঁৱত চিলনী চোৰৰ সন্ত্ৰাস এজন ব্যক্তিৰ পৰা চিলনী চোৰে লুটিলে 2 লাখ টকা নগাঁৱৰ লাওখোৱা পথত এই ঘটনা সংঘটিত হয় বাইকত আহিছিল চিলনী চোৰ আখতাৰ নামৰ ব্যক্তিজনৰ পৰা কাঢ়ি নিলে ধন চোৰকেইটাই লোকজনক চোচৰাই নিয়ে প্ৰায় 50 মিটাৰ কৰ্মচাৰীৰ দৰমহাৰ ধন আনিছিল ইণ্ডিয়ান বেংকৰ পৰা লোকজনে আনিছিল এই 2 লাখ টকা আমি জনাইছো নগাঁৱৰ খবৰ য'ত চিলনী চোৰে সন্ত্ৰাস লীলা চলাইছে এজন ব্যক্তিৰ পৰা চিলনী চোৰে লুটিলে 2 লাখ টকা নগাঁৱৰ লাওখোৱা পথত এই ঘটনা সংঘটিত হয় বাইকত আহিছিল চিলনী চোৰ আখতাৰ নামৰ ব্যক্তিজনৰ পৰা কাঢ়ি নিলে ধনখিনি চোৰকেইটাই লোকজনক চোচৰাই নিলে প্ৰায় 50 মিটাৰ কৰ্মচাৰীৰ দৰমহাৰ এই ধন ইণ্ডিয়ান বেংকৰ পৰা লোকজনে আনিছিল এই 2 লাখ টকা और आकर के इस जगह साइकिल लगा दिया और पैसा लेके जा रहा है तो दो लड़का उधर से बाइक से आया है आकर के और झपट्टा मार करके रुपया लेके चला गया हम नहीं छोड़ रहा था तो घेष्टा मारा है पूरा हमारा पूरा हाथ उछिला गया और ये सब चेहरा उरा पूरा रगड़ा गया पीछ पर এবাৰ গোলাঘাট জিলাৰ খুমটাইত বৃহত্তৰ অঞ্চলত বন্যহস্তীয়ে সন্ত্ৰাস চলাইছে নিশা 3টা বন্যহস্তীয়ে অবৰঘাটেদি ধনখিৰি নদী পাৰ হৈ আহি কেইবাখনো গাঁৱত সন্ত্ৰাস চলায় খুমটাইৰ চিনাতলি বুঢ়ালিকচন হালুৱা গাঁও ঢেকিয়াল আদি কেইবাখনো গাঁৱত আতংকৰ সৃষ্টি কৰে এই 3টা বন্যহস্তীয়ে নিশাৰ ভাগত এঘৰ লোকৰ ভঁৰালৰ ধান খাই তহিলং কৰাৰ লগতে ঘৰৰ বেৰখনো ভাঙি অনিষ্ট কৰে হাতীকেইটা জনাঞ্চলত প্ৰৱেশ কৰাত স্থানীয় ৰাইজৰ মাজত আতংকময় পৰিৱেশৰ সৃষ্টি হৈছে বন বিভাগৰ লোকে হাতীকেইটাক খেদিবলৈ চেষ্টা কৰিছে যদিও সফল হোৱা নাই বৃহত্তৰ অঞ্চলটোৰ কেইবাখনো গাঁও ৰাইজে হাতে হাতে জুই লৈ বিনিদ্ৰ ৰজনী কটাবলগীয়া হৈছে পুৱা হাতী 3টাই আৱৰঘাট অঞ্চলত বিচৰণ কৰি আছে এই 4টা বজাতে আমাৰ গোটেই হালোৱা গাঁৱৰ পৰা ধৰি চাৰিঙা এটা অংশ আমাৰ গোটেই মানে এই 3জনীয়া হাতী দলটোৱে বহুত উপদ্ৰৱ কৰিছে আৰু আমাৰ মানে ৰাইজ একেবাৰে আতংকিত হৈছে আগে পিছে তেনেকুৱা পোৱা নাই আৰু মাজতে এবাৰ আহিছিলে কিন্তু এইবাৰ 3জনীয়া যিটো হাতী দল আহিলে তেওঁ মানে ওলাইও নোযোৱা হ'ল ফৰেষ্টৰ মানুহ আছে কিন্তু খেদিছে কিন্তু পোৱা নাই এজন ব্যক্তিৰ অস্বাভাৱিক মৃত্যু হৈছে মন্দিৰত পূজা কৰি থকা অৱস্থাতে মৃত্যু হ'ল এজন ব্যক্তিৰ মন্দিৰত চণ্ডীপাঠ কৰি পূজা অৰ্চনা কৰি থকা অৱস্থাতেই মৃত্যু সাৱটি লয় গোলাঘাট নগৰৰ সুভাষ কলনীৰ 78 বছৰীয়া উদয়াদিত্য সেন নামৰ লোকজনে চণ্ডীপাঠ কৰি থকাৰ মাজতে হঠাৎ মন্দিৰতেই ঢলি পৰে লোকজন শিৱৰাত্ৰিৰ দিনা নিশাৰ ভাগত ঘৰৰ চৌহদতেই থকা মন্দিৰত চণ্ডীপাঠ কৰি আছিল সুভাষ কলনীৰ উদয়াদিত্য সেনে পূজা অৰ্চনা কৰি থকা পৰিৱেশটো ভিডিঅ' কৰিবলৈ ওচৰৰে এজন যুৱকক মোবাইলত তেওঁ অনুৰোধ জনাইছিল পূজাৰ দৃশ্য মোবাইলত আবদ্ধ কৰি থকাৰ সময়তেই হঠাৎ মৃত্যু সাৱটি লয় লোকজনে এই মৰ্মান্তিক ঘটনাই অঞ্চলটোত শোকাকুল পৰিৱেশৰ সৃষ্টি কৰিছে শিৱ স্তুত্ব পাঠ কৰি আছিলে চণ্ডীপাঠ কৰি আছিলে তেনেকৈ কৈ থাকোঁতে সৰু মানে ল'ৰা এটা তেখেতে কৈ থাকোঁ খুব ভাল পাইছিলে তেওঁ একদম মানে চুৰিয়া তুৰিয়া একদম মানে হেৰি লগাই কৈ থাকোঁতে এই ল'ৰা এটা ভিডিঅ' কৰি আছিলে ভিডিঅ' কৰি থাকোঁতে তেখেতে পাঠ কৰা হৈ গ'ল মন্ত্ৰবিলাক পাঠ কৰা শেষ হৈ গ'ল তৎক্ষণাত তেখেতে কি হ'ল হঠাৎ তেওঁ মানে আমি ভিডিঅ'ত চাই পেলাই আমি গম পাইছোঁ তেখেতে মানে এনেকৈ মানে মূৰটো জোকাৰ নিছে কৰিলে কৰি পেলাই লাহেকৈ এনেকৈ হাউলি পৰি গ'ল তাৰপিছত তেওঁ ল'ৰাটোৱে মোবাইল চোবাইল পেলাই ধৰিলে ওচৰে পাজে চব মানে দৌৰি আহিলে আমি ময়ো আহিলোঁ আহিলে কিন্তু বিচনাত শুৱালোঁ শুৱাই পেলাই তেখেতে দেখিছোঁ পালছটো চলি আছে তেতিয়া উশাহ চোখা চলি আছে তাৰপিছত এম্বুলেঞ্চ আহিলে এম্বুলেঞ্চ আহোঁতে আহোঁতে তেখেতৰ উশাহ গুচি গ'ল তাৰপিছত আমি কওঁ এম্বুলেঞ্চ হস্পিটেলত লৈ গ'লোঁ তেখেতৰ মৰণটো ৰ'পৱেৰে যাতায়াত কৰাসকলৰ বাবে এটি বিশেষ খবৰ 28 ফেব্ৰুৱাৰীৰ পৰা 10 মাৰ্চলৈ সেৱা বন্ধ আছে গুৱাহাটী আৰু উত্তৰ গুৱাহাটীৰ ৰ'পৱেৰ বাৰ্ষিক মেৰামতিৰ বাবে বন্ধ ৰখা হৈছে এই সেৱা প্ৰতি বছৰে পৰিচালনাৰ দায়িত্বত থকা কোম্পানীয়ে বছৰেকীয়া মেৰামতি কৰি অহাৰ উপৰিও সপ্তাহত এদিন কাৰিকৰী দিশ চোৱা চিতা কৰে পূৰ্বৰ সমীৰ দামোদৰ ৰ'পৱেৰ পৰিৱৰ্তে উষা ব্ৰেকো কোম্পানীক দিয়া হৈছে পৰিচালনাৰ দায়িত্ব আৰম্ভণিৰ পৰা নিৰ্মাণ সংস্থা সমীৰ দামোদৰ ৰ'পৱে বাৰ্ষিক চুক্তিত এই ৰ'পৱে সেৱা চলাই আহিছিল উল্লেখযোগ্য যে 2020 চনৰ 24 আগষ্টত মুকলি কৰা হৈছিল গুৱাহাটীৰ ৰ'পৱে ৰ'পৱে সেৱা মুকলিৰ পিছত গুৱাহাটী উত্তৰ গুৱাহাটীৰ যাতায়াতৰ ব্যৱস্থা সুচল হৈ পৰিছিল
শোণিতপুৰ জিলাৰ ৰঙাপুৰাত মঙলবাৰে নিশা এগৰাকী যুৱতীয়ে আত্মহত্যা কৰা ঘটনাই চহৰখনত চাঞ্চল্যৰ সৃষ্টি কৰিছে। নিশা প্ৰায় 12 বজাত ৰঙাপুৰা চহৰখনৰ মাজবজিয়াত তথা 4 নম্বৰ ৱাৰ্ডৰ বাসিন্দা প্ৰদীপ দেৰ বাসগৃহত কাম কৰা হিচাপে থকা সোণাজুলি চাবাগিচাৰ 9 নম্বৰ শ্ৰমিক লাইনৰ ছাবিনা কালান্দি নামৰ যুৱতীগৰাকীয়ে শৰীৰত কেৰাচিন তেল ঢালি অগ্নিসংযোগ কৰি আত্মহত্যা কৰে। প্ৰদীপ দেৰ বাসগৃহত সৰুৰে পৰা যুৱতীগৰাকী কাম কৰি আহিছিল। এই ঘটনা সন্দৰ্ভত ৰঙাপুৰা আৰক্ষীয়ে নিশাই জয়ন্ত চাবাচী নামৰ লোকজনক সোধপোছৰ বাবে আটক কৰিছে, কাৰণ সেই লোকজনে যুৱতীগৰাকীৰ সৈতে মোবাইলত কথা পাতি আছিল আত্মহত্যা কৰাৰ কিছু সময় পূৰ্বে। ইয়াৰ পিছতে ৰহস্যজনকভাৱে আত্মহত্যা কৰে যুৱতীগৰাকীয়ে। লগে লগে আমি ঘটনাস্থলী গ'লোঁ, গৈ দেখা পালোঁ এজনী 22-23 বছৰীয়া ছোৱালী ক্ৰাচিন ডালি জুইচাইড চুইচাইড কৰিছে, আৰু তাইৰ ঘৰ হ'ল আমাৰ সোণাজুলিৰ বাগানত। তাই ইয়াতে কাম কৰা সৰুৰ পৰা আছিলে। আৰু এই সংক্ৰান্তত আমি ডেড বডি ৰিকভাৰ কৰিছোঁ আৰু পোষ্টমৰ্টেমৰ কাৰণে প্ৰেৰণ কৰিছোঁ। এইবাৰ ডবকাৰ আশীনগৰত আৰক্ষীৰ অভিযানৰ খবৰ। অভিযানকালত 3 ড্ৰাগছ সৰবৰাহকাৰীক গ্ৰেপ্তাৰ কৰা হৈছে। ধৃত সৰবৰাহকাৰীকেইটাৰ নাম আমিৰ হুছেইন, নজিৰ হুছেইন আৰু ছাইদুল হুছেইন। সৰবৰাহকাৰীকেইটাৰ পৰা আৰক্ষীয়ে 2 চাবোনৰ বাকচত 74 গ্ৰাম সন্দেহজনক হেৰইন জব্দ কৰিছে। সম্প্ৰতি তিনিওকে আৰক্ষীয়ে মাৰাথন চেৰা অব্যাহত ৰাখিছে। মনোনয়ন পত্ৰ দাখিলত বিসংগতিৰ অভিযোগ উঠিছিল ঢেকিয়াজুলি পৌৰসভাৰ 2 নম্বৰ ৱাৰ্ডৰ নিৰ্দলীয় প্ৰাৰ্থী প্ৰভাকৰ শুক্লাৰ বিৰুদ্ধে। মনোনয়ন পত্ৰৰ লগত গাঁঠি দিয়া নাছিল বেংক পাছবুকৰ নকল কপি, প্ৰ পত্ৰত পূৰণ কৰা নাছিল খৰচৰ শিতান, যাৰ পৰিপ্ৰেক্ষিতত নিৰ্বাচনৰ দায়িত্ববাহী ঢেকিয়াজুলি ৰাজচক্ৰ বিষয়া তন্ময় বৰাই বাতিল কৰিছিল মনোনয়ন। 2 নম্বৰ ৱাৰ্ডৰ আবেদনকাৰী প্ৰাৰ্থীগৰাকী পিছত দ্বাৰস্থ হৈছিল তেজপুৰ আদালতৰ। আদালতে আন প্ৰাৰ্থীৰ নথি পৰীক্ষা কৰাত বহু বিসংগতি ধৰা পৰে আৰু বেংক পাছবুক তথা খৰচৰ শিতান পূৰণ নকৰাটো ডাঙৰ ভুল নহয় বুলি আদালত সন্মত হয়, যাৰ পৰিপ্ৰেক্ষিতত আবেদনকাৰীৰ অধিবক্তাৰ যুক্তিৰ আধাৰত প্ৰাৰ্থীগৰাকীক নিৰ্বাচনত অৱতীৰ্ণ হোৱাৰ অনুমতি প্ৰদান কৰিছে শোণিতপুৰ জিলা সত্ৰ ন্যায়াধীশে। কিন্তু আদালতৰ ৰায়দান তথা নিৰ্দেশৰ পিছতো প্ৰাৰ্থীগৰাকীয়ে পুনৰবাৰ আবেদন জনায় যদিও ঢেকিয়াজুলি ৰাজচক্ৰ বিষয়াগৰাকীয়ে নিৰ্দলীয় প্ৰাৰ্থীগৰাকীৰ আবেদন অগ্ৰাহ্য কৰে। আনকি এনে পৰিপ্ৰেক্ষিতত প্ৰতীক চিম্বল লাভৰ পৰাও বিৰত থাকিবলগীয়া হৈছে। ইফালে আদালতৰ ৰায়ক মানি নোলোৱাৰ গুৰুতৰ অভিযোগ উত্থাপিত হৈছে ঢেকিয়াজুলিৰ ৰাজচক্ৰ বিষয়াগৰাকীৰ বিৰুদ্ধে। অৱশ্যে প্ৰাৰ্থীগৰাকীয়ে নিৰ্বাচনত অৱতীৰ্ণ হোৱাৰ সুযোগ পাব বুলি উপায়ুক্তই আশ্বাস দিয়ে। ইমান মানে বিপুল ভোটত মই জিকিম, কাৰণ তেওঁলোকে জানে আজি আপোনাৰ কি কাৰণত মোক ইমান ৰখাই ৰাখিছে। কাৰণ এটাই হ'ল যে তেওঁ জানে জয়লাভ কৰিব মোক, মানে এওঁলোকে ৰখাইছে কিয়, কিহৰ কাৰণে ৰখাইছে। তেওঁলোকে বাৰে বাৰে বাধা দি আছে, নমিনেশ্যনৰ পৰা লৈ পেলাই আজি কোৰ্টে ন্যায়ালয়ে মোক ৰায় দিয়াৰ পিছতো, মাননীয় ন্যায়ালয়ে মোক ৰায় দিছে যে নাই আপুনি ইলেকশ্যন খেলি পাৰিব, তাৰপিছতো মোক চেম্বলটো দিবলৈ কিয় ভয় কৰি আছে মই বুজি পোৱা নাই। তেওঁ চেম্বলটো দি দিব লাগে, ইলেকশ্যন খেলিব লাগে। সৰু সৰু এটা ৱাৰ্ড কমিশ্যনৰ ইলেকশ্যনত মানে কিমান ডাঙৰ কি আছে বস্তু। উপায়ুক্তকো দাখিল কৰিছে নেকি? উপায়ুক্ত মদলৈ আজি দিছোঁ, এপ্লিকেশ্যনটো দিছোঁ। তেওঁ যিটো প্ৰচেছ আছে তেওঁ প্ৰচেছ দিছে, তেওঁ মোক সহযোগ কৰিম বুলি কৈছে আৰু কৈছে আপুনি চিন্তা কৰিব দৰকাৰ নাই। অৱশেষত গুৱাহাটীত উপস্থিত হ'ল ইউক্ৰেইনৰ পৰা অহা 6গৰাকীকৈ অসমৰ ছাত্ৰী। আজি দিল্লীৰ পৰা আহি বৰঝাৰ বিমানবন্দৰত উপস্থিত হয় 6গৰাকীকৈ ছাত্ৰী। বৰঝাৰ বিমানবন্দৰত উপস্থিত হোৱা শিক্ষাৰ্থীসকল হৈছে অলিভিয়া ৰাজমেধি, ফাৰ্মি নাছৰিন চুলতানা, প্ৰতীক্ষা গগৈ, কৰিণা বৰা, উদাংশ্ৰী বসুমতাৰী আৰু বাস্তৱিকা দাস। মঙলবাৰে ভাৰতীয় বিমানযোগে দিল্লীত উপস্থিত হয় এই শিক্ষাৰ্থীসকল। এতিয়া ভাল লাগিছে ঘৰ আহি পাই, বহুত বেয়া চিটুৱেশ্যন হৈছিলে, বাট আমি ৱেষ্টাৰ্ণ ছাইডৰ হয়, ৱেষ্টাৰ্ণ ছাইডত এতিয়ালৈকে এটেক ষ্টাৰ্ট হোৱা নাই, চ' আমাক ইভাকুৱেশ্যন প্ৰচেছটো আমাৰ মানে প্ৰব্লেম নহ'ল। বাট এতিয়াও আমাৰ বহুত ফ্ৰেণ্ডছ আছে সুমি, খাৰকি, অডিশা, কি বহুত তাত বেয়া চিটুৱেশ্যন, কণ্টিনিউৱাছলি বম্বিং হৈ আছে, শ্বেলিং হৈ আছে, ফায়াৰিং হৈ আছে। মই বহুত বেছি থেংকফুল মোৰ ইণ্ডিয়ান গভৰ্ণমেণ্ট আৰু চি এম ছাৰক কি আমাক বহুত জল্দি ইভাকুৱেট কৰি আনিছে,
কারণ সিটুয়েশন বহু বেশি বেয়া হয়ে গেছে তাতে এন্ড মই প্রে করো কি মোর ফ্রেন্ড যোন তাতে খার্কিভ সুমি আর কিবত ইটাও আছে তাদের জলদি তাতে ইভাকুয়েট করে দিয়ে হ্যাঁ খুব বিচার পরিস্থিতি বহুত বহু বেশি বেয়া হয়েছে ইহতে ইটাও বাঙ্কার্স ইটাও আছে ইহতে ইতালে উলাব পারা নাই এনেকে পানি নাই খাবলে একো নাই বহুত কষ্ট হয়েছে মোর ফ্রেন্ডস কান্দি কান্দি কল করেছে কি কিবা করা হেল্প করা আমি নহলে কেনেকে আহিম ইতালেকে হেল্প যোৱা নাই সো ইহতে প্রে করে আছে কি জলদি আহি পাও ইয়াৰ পূৰ্বে ইউক্ৰেইনত আবদ্ধ হৈ আছিল বঙাইগাঁৱৰ পাগলাস্থানৰ এজন ছাত্ৰ তিনি বছৰ ধৰি কিভ মেডিকেল কলেজত অধ্যয়নৰত স্বস্তিক ৰাজ নামৰ ছাত্ৰজন বৰ্তমান অৱশ্যে ভাৰতীয় দূতাবাসৰ সৈতে হাংগেৰীত আছে স্বস্তিক পুৱা শিকবাৰৰ বাবে পিতৃৰ সৈতে কথা হৈছিল ছাত্ৰজনৰ জিলা প্ৰশাসনেও খবৰ লৈছে স্বস্তিকৰ পৰিয়ালৰ কিভ মেডিকেল কলেজ হস্পিটেলত তেওঁ অধ্যয়নৰত আছিল অৱশ্যে তেওঁক এতিয়া হাংগেৰী সীমান্তলৈ লৈ যোৱা হৈছে হাংগেৰীত ৰখা হৈছে ভাৰতীয় দূতাবাসত আজি পুৱাৰ ভাগত পিতৃৰ সৈতে কথা বতৰা হৈছিল তেওঁৰ নাম স্বস্তিক দাস আৰু প্ৰশাসনেও খবৰ লৈছে অতি শীঘ্ৰে ছাত্ৰজনক ভাৰতলৈ উভতাই অনাৰ সকলো পদক্ষেপ গ্ৰহণ কৰা হৈছে বুলি কোৱা হৈছে ইউক্ৰেইনত শেহতীয়াভাৱে বিৰাজ কৰা যুদ্ধ পৰিৱেশৰ কাৰণে অসমৰ যিসকল তাতে ছাত্ৰ আছে বা যিসকল তাতে থাকিবলৈ লৈছে তেওঁলোকৰ পৰিয়ালবৰ্গই কিন্তু বৰ্তমান দুশ্চিন্তাত দিন কটাব লগা হৈছে আৰু বঙাইগাঁৱৰ এগৰাকী চিকিৎসা বিভাগৰ ছাত্ৰই বৰ্তমান তাতে আছে আৰু যাৰ কাৰণে বঙাইগাঁৱৰ তেওঁৰ পৰিয়ালে শংকাত আৰু ভয়ৰ মাজত দিন অতিবাহিত কৰিছে দুশ্চিন্তা আছে মোৰ সৈতে তেওঁৰ পিতৃ আছে বীৰেন্দ্ৰ প্ৰসাদ গুপ্তা তেখেতৰ পুত্ৰ প্ৰায় 3 বছৰ পূৰ্বে চিকিৎসক অধ্যয়নৰ কাৰণে চিকিৎসা বিভাগৰ ছাত্ৰ হিচাপে তাতে অধ্যয়নৰত আছে স্বস্তিক দাস তেওঁৰ নাম বৰ্তমান কি অৱস্থাত আছে বা তাৰ শেহতীয়া পৰিৱেশ সম্পৰ্কে কি জনাইছে তেওঁৰ পিতৃৰ পৰা মই সবিশেষ জানিব বিচাৰিম যে আপোনাৰ পুত্ৰ তাতে কি অৱস্থাত আছে কিমান দিন আগতে তাতে গৈছে 3 বছৰ আগতে গৈছে 3 বছৰ আগতে গৈছে কিভ মেডিকেল কলেজ এতিয়াতো এই কিভৰ পৰা ওলাই গৈছে পৰহি আপোনাৰ একদিনৰ জাৰ্ণি কৰাৰ পিছত বাই ট্ৰেইন বাই প্ৰাইভেট কাৰ আৰু বাছ এই হাংগ্ৰী বুদাপেষ্ট পাইছে হাংগ্ৰী তাতেতো যেতিয়া আছিল তেতিয়াতো পৰিস্থিতি খুব বেয়া আছিল গলিবাৰী মিছাইল এনেকুৱা ধৰণে বম্বাৰ চলি আছিল সিহঁতে সিহঁতে মাজতে মানে অলপ চান্স পাইছে চান্স পাইছে তেতিয়া খোজকাঢ়ি ওলাই কেনেকৈ অলপ গৈছে মেট্ৰ'ৰ ওচৰত তাতে টেক্সি পাই গৈছে টেক্সিৰ পৰা টেক্সি কি কৰিছে টেক্সি লৈ আপোনাৰ ষ্টেচন গৈছে ষ্টেচনত যেতিয়া গৈছে ষ্টেচনৰ পৰা ট্ৰেইন পাই গৈছে ট্ৰেইন পাই লিবিভ গৈছে লিবিভ লিবিভৰ পৰা আৰু আপোনাৰ হাংগ্ৰী বৰ্ডাৰ গৈছে হাঁ বৰ্তমান এম বি চিৰ লগতে আছে আজি ৰাতিপুৱা 6টাত হৈছে কি আজি ৰাতিপুৱা 6টাত আমি এণ্ট্ৰি পাইছোঁ হাংগ্ৰীত আৰু ইয়াৰ লগে লগে সময় হৈছে এতিয়া বাতৰি বিদায় লোৱাৰ নমস্কাৰ।